নমস্কার প্ৰিয় শিক্ষাৰ্থীসকল, আজি আমি স্নাতক সংস্কৃত বিষয়ৰ প্ৰথম ষান্মাসিকৰ সংস্কৃত সাহিত্যৰ ইতিহাস আৰু নীতি শিক্ষামূলক কথাৰ অন্তৰ্গত পঞ্চম অধ্যায় অৰ্থাৎ নাটকৰ বিষয়ে কিছু আলোচনা কৰিম। আপোনালোক ইতিমধ্যে পুৰাণ, ৰামায়ণ, মহাভাৰত, মহাকাব্য আদিৰ বিষয়ে কিছু আভাস পালে। প্ৰথমে আমি নাটকৰ উৎপত্তিৰ বিষয়ে আলোচনা কৰিম। সংস্কৃত নাটকৰ উৎপত্তিৰ বিষয়ে বিভিন্ন পণ্ডিতে বিভিন্ন মত পোষণ কৰিছে। পাশ্চাত্য পণ্ডিতসকলে ভাৰতীয় নাট্যকলাৰ উৎপত্তি বৈদিক যুগতে হৈছিল বুলি মন্তব্য কৰে। ভাৰতীয় পৰম্পৰা মতে এসময়ত দেৱগণৰ মনোৰঞ্জনৰ বাবে ব্ৰহ্মাই এক অভিনৱ নাট্যবেদৰ সৃষ্টি কৰে। ব্ৰহ্মাই নাট্যবেদ সৃষ্টি কৰাৰ সময়ত তেওঁক বিভিন্নজন দেৱতা বিভিন্ন ধৰণেৰে সহায় কৰে আৰু স্বয়ং ব্ৰহ্মায়ো চাৰিও বেদৰ পৰা ৰস সংগ্ৰহ কৰি পঞ্চম বেদ নাটৰ অৰ্থাৎ নাট্যৰ সৃষ্টি কৰিলে। আন এজন পাশ্চাত্য পণ্ডিতৰ মতে মৃত বীৰসকললৈ শ্ৰদ্ধা জ্ঞাপন কৰাৰ উদ্দেশ্যেৰে পতা অনুষ্ঠানত অভিনয় কৰা হৈছিল আৰু তাৰ মাধ্যমেৰে নাটকৰ উৎপত্তি হৈছিল। আকৌ আন এজন পণ্ডিতৰ মতে প্ৰাকৃতিক পৰিৱৰ্তন মানুহৰ সন্মুখত সজীৱৰূপে দেখুওৱাৰ যিটো অভিলাষ, তাৰ ফলতে নাটকৰ সৃষ্টি হৈছিল। আনহাতে এজন জাৰ্মান পণ্ডিতৰ মতে পুতলা নাচৰ পৰাই সংস্কৃত নাটকৰ উৎপত্তি হৈছিল। কিছুমান পণ্ডিতৰ মতে নাটকৰ উৎপত্তিস্থল হৈছে ছায়া নাটক, কিন্তু এই মত সমীচীন নহয়, কাৰণ ছায়া নাট, পুতলা নাচ আদি প্ৰকৃত নাটক অভিনয়ৰ পূৰ্বে উৎপত্তি হোৱাটো সম্ভৱ নহয়। অৰ্থাৎ নাটক অভিয়নে ছায়া নাটকৰ কথা ভাবিবই নোৱাৰি। পশ্চিমীয়া দেশবোৰত মে মাহত বৰ ধুমধামেৰে নৃত্য গীতৰ মাধ্যমেৰে মেপল উৎসৱ উদযাপন কৰা হয়। সেয়েহে কিছুমান পাশ্চাত্য পণ্ডিতে মত পোষণ কৰে যে মেপল নামৰ লোকনৃত্যৰ পৰাই নাটকৰ উৎপত্তি হৈছে। এটি আখ্যান মতে ভাৰতৰ ইন্দ্ৰধ্বজ উৎসৱৰ সৈতে মেপলৰ উৎসৱৰ মিল আছে, কিন্তু প্ৰকৃততে এনেধৰণৰ ফুল সাদৃশ্যৰ ওপৰত ভিত্তি কৰি সংস্কৃত নাটকৰ উৎপত্তি হৈছিল বুলি ক'ব নোৱাৰি। আন এটা মতবাদ মতে কৃষ্ণলীলাক কেন্দ্ৰ কৰি সংস্কৃত নাটকৰ উৎপত্তি হৈছিল। এজন জাৰ্মান পণ্ডিতৰ মতে সংস্কৃত নাটকত গ্ৰীকৰ প্ৰভাৱ দেখা যায়। সংস্কৃত নাটকত ব্যৱহাৰ হোৱা যৱনী আৰু যৱনিকা শব্দ দুটাৰ পৰা ভাৰতীয় সংস্কৃত নাট্য সাহিত্যত গ্ৰীকৰ প্ৰভাৱ পৰা বুলি ধাৰণা কৰা হয়। ৰংগমঞ্চ আৰু প্ৰসাদন কক্ষৰ মাজত অৰা কাপোৰখনৰ নামেই হৈছে যৱনিকা। গ্ৰীক নাটকৰ অভিনয়ৰ সময়ত মঞ্চৰ পিছৰ পিনে কোনো আৰ কাপোৰ ব্যৱহাৰ কৰা নহয়। তাৰ পৰাই প্ৰমাণিত হয় যে গ্ৰীক নাটকৰ প্ৰভাৱ ভাৰতীয় নাটকত দেখা নাযায়। আচলতে দেখা যায় যে ভাৰতীয় সাহিত্যৰ মাজতেই সংস্কৃত নাটকৰ জন্ম হৈছিল। বৈদিক সাহিত্য আৰু ক্ৰিয়াকাণ্ডত নাটকৰ বীজ নিহিত হৈ আছিল আৰু পিছৰ কালত প্ৰতিভাসম্পন্ন নাট্যকাৰৰ প্ৰভাৱত ভাৰতীয় নাটক সমৃদ্ধ হৈছিল। এতিয়া আমি নাটকৰ বিষয়ৰ বিষয়ে কিছু আলোচনা কৰিম। সংস্কৃত নাটকৰ বিকাশৰ ধাৰা তিনিটা ভাগত ভগাব পাৰি। এটা হৈছে কালিদাসৰ পূৰ্বযুগ, এটা হৈছে কালিদাসৰ যুগ আৰু আন এটা হৈছে কালিদাসৰ পিছৰ যুগ। আমি প্ৰথমতে কালিদাসৰ পূৰ্বযুগৰ নাটকৰ বিষয়ে কিছু আভাস লওঁ। কালিদাসৰ পূৰ্বযুগৰ নাটক বুলি ক'লে ভাষৰ নাটকখিনিকে বুজা যায়। কোৱা হয় যে ভাষে সৰ্বমুঠ তেৰখন নাটক ৰচনা কৰিছিল। সেইসমূহ হ'ল মধ্যম ব্যয়োগ, পঞ্চৰাত্ৰ, দূতবাক্য, দূতখতোৎকোচ, কৰ্ণভাৰ, উৰুভংগ, প্ৰতিমা, অভিশেষ, বালচৰিত, প্ৰতিজ্ঞা যোগনধৰাণ, স্বপ্ন বাসবদত্তা, অভিমাৰক আৰু চাৰুদত্ত। এই নাটকসমূহৰ প্ৰথম ছয়খন নাটক মহাভাৰতৰ আধাৰত ৰচিত। প্ৰতিমা আৰু অভিশেষ ৰামায়ণৰ ওপৰত ৰচিত। বালচৰিতৰ মূৰ আধাৰ হৰিবংশ। ঠিক তেনেদৰে প্ৰতিজ্ঞা যোগনধৰায়ণ আৰু স্বপ্ন বাসবদত্ত
এডুখন নাটক বৃহৎ কথার আধারত রচিত অভিমারক আর সারদত্তর বিষয়বস্তুর আধার গ্রন্থ, কিন্তু এতিয়ালৈ গম পোৱা না যায়। ভাষৰ দ্বারা রচিত উক্ত নাটকসমূহের বিষয়ে জনসমাজ বহুদিনলৈকে জ্ঞাত নাছিল। কিন্তু 1909 চনত মহামহোপাধ্যায় গণপতি শাস্ত্রীয়ে বর্তমানের কেরালা রাজ্যের ত্রিবান্ড্রম নামের ঠাইত এই নাটকসমূহের 300 বছর পুরনি পাণ্ডুলিপি উদ্ধার করে গ্রন্থসমূহের সমালোচনাত্মক পরীক্ষা করে তথা নাটককেইখনের বহুত সাদৃশ্য দেখি শাস্ত্রী মহোদয়ে এই সিদ্ধান্তত উপনীত হয় যে এই 13খন গ্রন্থর রচক এজনে আর রচকজন হয়েছে মহাকবি ভাস। এটা আমি আহিছোঁ প্রথমে মধ্যম ব্যয়ুক নামের নাটকখনের বিষয়ে কিছু কবলৈ। এই নাটকখন মহাভারতের আধারত রচিত আর নাটকত হিড়িম্বা পুত্র ঘটোৎকচে মাকর আদেশ মতে ভোজনের বাবে এজন ব্রাহ্মণ সন্তানক বধ করবলৈ উদ্যত হওয়া সময়তে দৈবক্রমে মধ্যম পাণ্ডব ভীমর সৈতে একটা ফেটাপেটি হয়। দুয়োর মাজত অর্থাৎ ভীম আর ঘটোৎকচর মাজত তুমুল যুদ্ধ হয় আর শেষত দুয়ো হিড়িম্বার ওচর পায়। মাকে অর্থাৎ হিড়িম্বায় পিতা পুত্রক অর্থাৎ ভীম আর ঘটোৎকচক পরিচয় করাই দিয়ে আর ফলত ব্রাহ্মণ সন্তানজন আসন্ন মৃত্যুর পৰা রক্ষা পড়ে। আসলতে ব্রাহ্মণ সন্তান হরণের মাধ্যমেৰে হিড়িম্বা আর ভীমর মিলনেই হৈছে এই নাটকখনের মূল বিষয়বস্তু। এতিয়া আমি আহিছোঁ পঞ্চরাত্র নাটকখনের বিষয়ে। মহাভারতের বিরাট পর্বর ঘটনার আশ্রয় করে পঞ্চরাত্র নামের এই নাটকখন রচিত হয়েছে। ঘটনা অনুসরি দুর্যোধনে যজ্ঞ এটি সমাপন করে দ্রোণাচার্যক দক্ষিণা দিবলৈ ইচ্ছা প্রকাশ করেছিল। দ্রোণে এই সুযোগতে দক্ষিণাস্বরূপে পাণ্ডবসকলক আধা রাজ্য ঘুরাই দিয়ার প্রস্তাব করে। পাঁচ রাতির ভিতরতে পাণ্ডবসকলক বিচার করে দিব পারিলে দুর্যোধনে দ্রোণর প্রস্তাব কার্যত রূপায়িত করব বলে মান্তি হয়। দ্রোণয় বহু যত্ন করে বিরাট নগরত পাণ্ডবসকলর অনুসন্ধান পালে আর শর্ত অনুসরি রাজ্যর আধা অংশ দান করে। এনেদরে তিনিটা অঙ্কত বিভক্ত পঞ্চরাত্র নাটকর অন্ত পড়ে। এতিয়া আমি আহিছোঁ দ্রুতবাক্য নাটকখনের বিষয়ে কিছু জানিবলৈ। মহাভারতের আধারতে এই নাটকখন রচিত আর এই নাটকখন এটা অঙ্কত রচিত। এইখন নাটক ভাষর দ্বারা রচিত প্রথম নাটক বলে কোৱা হয়। ঘটনার বিষয়বস্তু অনুসরি পঞ্চপাণ্ডবে সন্ধির প্রস্তাব আগবাই শ্রীকৃষ্ণক দূত হিসাবে কৌরবর ওসরলৈ পঠায়। কৌরবর রাজ্যসভাত শ্রীকৃষ্ণ আর দুর্যোধনের মাজত যথেষ্ট তর্ক বিতর্ক হয় আর দুর্যোধনে শ্রীকৃষ্ণক বন্দী করবলে চেষ্টা করা বিশ্বরূপ ধারণ করে। তেতিয়া ধৃতরাষ্ট্রই শ্রীকৃষ্ণক স্তুতি করে শান্ত করবলে সক্ষম হয়। এনেদরে শান্তির প্রস্তাব সফল নোহাত শ্রীকৃষ্ণ পাণ্ডব শিবিরলৈ উভতি যায় আর ইয়াতে এই নাটকখনের অন্ত পড়ে। এতিয়া আমি আহিছোঁ দূত ঘটোৎকচ নাটকখনের বিষয়ে কিছু জানিবলৈ। এইখন নাটকও মহাভারতের কাহিনীর আধার রচিত আর নাটকের বিষয়বস্তু অনুসরি জয়দ্রথকে আদি করে সাতগী বীরে অর্জুন পুত্র অভিমন্যুক অন্যায়ভাবে বধ করাত তার প্রতিশোধরূপে অর্জুনে জয়দ্রথক বধ করবলৈ প্রতিজ্ঞা করে। তেতিয়া শ্রীকৃষ্ণই হিড়িম্বার পুত্র ঘটোৎকচক কৌরবসকলের আগন্তুক বিপদের কথা জানাবলৈ দূত হিসাবে কৌরবর রাজসভালৈ পঠায়। দূতেরে সৈতে কৌরবসকলের বাদানুবাদ হয় আর ঘটোৎকচে শ্রীকৃষ্ণর বাণী সকলকে শুনায় প্রত্যাবর্তন করে। এতিয়া আমি আহিছোঁ কর্ণভার নাটকের বিষয়বস্তুলৈ। এই নাটকখনো মহাভারতের আধারতেই রচিত আর এই নাটকখনো এটা অঙ্কতেই রচিত। এবার কর্ণই পরশুরামর পৰা দিব্য কবচ কুণ্ডল লাভ করে, কিন্তু পরশুরামে কর্ণক সকিয়াই দিলে যে যথাসময়ত এই কবচ কুণ্ডলে কাম নিদিব। অর্জুনে যি সময়ত যুদ্ধ করবলৈ কর্ণর ওচর পায় সেই সময়ত ইন্দ্রই ব্রাহ্মণের রূপ ধারণ করে কবচ কুণ্ডল কর্ণর পৰা দানস্বরূপে খুঁজিলে। কর্ণয়ও নিজের সর্বনাশ মাতি কবচ কুণ্ডল ব্রাহ্মণরূপী ইন্দ্রক দান করে। পিছতে কর্ণই এজন দেবদূতর পৰা ব্রাহ্মণরূপী ইন্দ্রর প্রকৃত স্বরূপ গম পায়। এতিয়া আমি আহিছোঁ উরুভঙ্গ নাটকের বিষয়ে কিছু জানিবলৈ। উরুভঙ্গ নামের যখন নাটক এই নাটকখনত ভীম আর দুর্যোধনের মাজত হওয়া ভয়ঙ্কর গদাযুদ্ধর বর্ণনা পোৱা যায়। গদাযুদ্ধত দুর্যোধনের উরুভঙ্গ হয়ে মৃত্যু হয় আর নাটকত দুর্যোধনের পুত্র আর পত্নীর বিলাপ দেখা যায়। অন্য হাতে প্রতিমা যখন নাটক আছে ভাষ রচিত, সেই নাটকখন কিন্তু রামায়ণের কাহিনীর আধারত রচিত।
এই নাটকখন সাতটা অংকত বিভক্ত আৰু নাটকখনত ৰামৰ বনবাসৰ পৰা আৰম্ভ কৰি ৰাৱণবধলৈকে ঘটনা প্ৰবাহ বৰ্ণনা পোৱা যায়। নাটকখনৰ তৃতীয় অংকত ভৰতে মোমায়েকৰ ঘৰৰ পৰা অযোধ্যালৈ উভতি আহোঁতে অযোধ্যাৰ প্ৰতিমা মন্দিৰত পৰলোকগত পূৰ্বপুৰুষসকলৰ সৈতে পিতৃ দশৰথৰ প্ৰতিমাও দেখিবলৈ পায়। প্ৰতিমাৰ জৰিয়তে পিতৃ দশৰথৰ বিয়োগৰ কথা জনাৰ বাবে নাটকখনৰ নাম হয় প্ৰতিমা নাটক। নাটকখনত ৰাৱণৰ সীতাহৰণ, ৰাৱণৰ অস্ত্ৰাঘাতত জটায়ুৰ মৃত্যু, সীতাক উদ্ধাৰ কৰাৰ বাবে ভৰতৰ ৰামলৈ সৈন্য সামন্ত প্ৰেৰণ, ৰাম ৰাৱণৰ যুদ্ধত ৰাৱণবধ তথা ভৰতৰ দ্বাৰা ৰামৰ হাতত অযোধ্যাৰ ৰাজ্যভাৰ প্ৰদান আদি ঘটনাসমূহ বৰ্ণিত হৈছে। আকৌ অভিশেষ নাটকখন, এইখন নাটকো ৰামায়ণৰ আধাৰতে ৰচিত। এইখন নাটক ছটা অংকত বিভক্ত। নাটকখনত সীতাহৰণৰ পৰা ৰাৱণবধ তথা ৰামৰ অভিশেষলৈকে কথাবস্তু বৰ্ণিত হৈছে। নাটকখনত বালিবধ, হনুমানৰ লংকাত প্ৰৱেশ কৰি সীতাক সাক্ষাৎ, লংকাত হনুমানক বন্ধন, বিভীষণৰ দ্বাৰা ৰামক ৰাৱণেৰে মিত্ৰতা কৰিবলৈ উপদেশ প্ৰদান, বিভীষণৰ ৰামত শৰণ আৰু ৰাম ৰাৱণৰ যুদ্ধ, ৰাৱণৰ যুদ্ধত মৃত্যু, লংকাত বিভীষণৰ আৰু অযোধ্যাৰ ৰামৰ অভিশেষ আদি বিষয় আলোচিত হৈছে। বালচৰিত নাটকখনত শ্ৰীকৃষ্ণৰ জন্মৰ পৰা কংসবধলৈকে হোৱা সংঘটিত ঘটনাসমূহৰ বৰ্ণনা পোৱা যায়। ইয়াত শ্ৰীকৃষ্ণৰ বাল্যলীলা, কৃষ্ণৰ দ্বাৰা কংসবধ, কংসবধৰ পিছত কংসৰ পিতৃ উগ্ৰসেনৰ পুনৰাভিষেক তথা শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তনেৰে নাটকখনৰ সমাপ্তি ঘটিছে। প্ৰতিজ্ঞা যোগন ধাৰণ নাটকখনত বৎসৰাজ, উদয়ন আৰু অৱন্তী কুমাৰী বাসৱদত্তাৰ প্ৰণয় কাহিনী বৰ্ণিত হৈছে। নাটকখনৰ বিষয়বস্তু অনুসৰি উদয়ন হ'ল এজন সুসংগীতজ্ঞ আৰু তেওঁ বাসৱদত্তাক সংগীত শিক্ষা প্ৰদান কৰে। এনেদৰে দুয়োজনৰ মাজত প্ৰেমভাগ গঢ়ি উঠে আৰু এই কাৰ্যত দুয়োকে মন্ত্ৰী যোগন ধৰণে যথেষ্টখিনি সহায় কৰে। স্বপ্ন বাসৱদত্তম নাটকখন ভাষৰ দ্বাৰা ৰচিত এখন অন্যতম নাটক। এইখন এখন বিখ্যাত নাটক, যাক আমি পপুলাৰ ড্ৰামা বুলিও কওঁ। এই নাটকখন সেইকাৰণে ভাষৰ সৰ্বোৎকৃষ্ট নাটক বুলি কোৱা হয়। এইখন নাটকৰ বিষয়বস্তু প্ৰতিজ্ঞা যোগন ধাৰণ নাটকৰ পৰৱৰ্তী ঘটনাৰ ওপৰত আধাৰিত। ৰজা উদয়ন মহাসেনৰ কন্যা পত্নী বাসৱদত্তাৰ প্ৰেমত ইমানেই মতলীয়া হৈ পৰিছিল যে তেওঁ ৰাজ্যৰ কাম কাজৰ প্ৰতি অমনোযোগী হৈ পৰে। ফলত তেওঁৰ ৰাজ্যৰ বহু অংশ আন শত্ৰু ৰজাৰ কবলত পৰে। তেতিয়া মহামন্ত্ৰী যোগন ধাৰণে হিতৰাজ্য উদ্ধাৰৰ বাবে মগধৰাজ দৰ্শকৰ ভনীয়েক পদ্মাৱতীৰ সৈতে উদয়নৰ বিবাহ পাতি মগধৰ সৈন্য দলৰ সহায়ত উদয়নৰ হেৰুৱা ৰাজ্য উদ্ধাৰৰ বাবে যোজনা চলায়। এই কাৰ্যৰ বাবে যোগন ধাৰণে ৰাণী বাসৱদত্তাক নিজৰ বিশ্বাসত লৈ দুয়োজনকেই অৰ্থাৎ যোগন ধাৰণ আৰু বাসৱদত্তা লাৱানকত অগ্নিদগ্ধ হৈ মৃত্যুৰ মুখত পৰা বুলি উৰা বাতৰি প্ৰচাৰ কৰায়। আনহাতে পৰিব্ৰাজকৰ বেশত যোগন ধাৰায়ণে পদ্মাৱতীৰ ওচৰলৈ গৈ নিজৰ ভগ্নী বুলি পৰিচয় দি আৱন্তিকা বেশিনী বাসৱদত্তাক ন্যাসৰূপে কিছুদিনৰ বাবে ৰাখিবলৈ পদ্মাৱতীক সন্মত কৰায়। ৰজা উদয়নৰ পদ্মাৱতীৰ লগত বিবাহৰ যোজা চলে যদিও তেওঁ বাসৱদত্তাৰ বিৰহত কাতৰ হৈ থাকে আৰু সেই কথা বাসৱদত্তা আৰু পদ্মাৱতীয়েও গম পায়। এদিনাখন কি হ'ল, গধূলি ৰজা উদয়ন সমুদ্ৰ গৃহৰ শয্যা বিশ্ৰাম লৈ থাকোঁতে বাসৱদত্তাই পদ্মাৱতীক বিচাৰি সেই ঠাইলৈ গৈ পায়। তেতিয়া বাসৱদত্তাই উদয়নক পদ্মাৱতী বুলি ভাবি তেওঁৰ শয্যাৰ ওচৰতে শুই দিয়ে। সেই সময়তে ৰজাই সপোনত বাসৱদত্তাক দেখি মাতে আৰু বাসৱদত্তাইও ৰজাক সঁহাৰি জনাই স্পৰ্শ কৰি তাৰ পৰা ওলাই যায়। ৰজাই হাৰ পাই বাসৱদত্তাক বিচাৰে যদিও বসন্তকে তালৈ আহি ৰজাৰ ভ্ৰম দূৰ কৰিবলৈ চেষ্টা কৰে। ইফালে উদয়নৰ ৰাজ্য উদ্ধাৰ হয় আৰু ঘটনাৰ সকলো ৰহস্য দূৰ হয়, ফলত ৰজা আৰু বাসৱদত্তাৰ পুনৰ মিলন হয়। এয়াই হৈছে স্বপ্ন বাসৱদত্তম নাটকৰ মূল বিষয়বস্তু। ইয়াৰ পিছত আহিছোঁ অভিমাৰক নাটকখনৰ বিষয়ে। এই অভিমাৰক নাটকখন লোককথাৰ আধাৰত ৰচিত। নাটকখনত মহাৰাজ কুন্তীভোজৰ কন্যা কুৰংগী আৰু মহাৰাজ সৌবীৰৰ ৰাজকুমাৰ অভিমাৰকৰ প্ৰণয় কাহিনী বৰ্ণিত হৈছে। সৌবীৰৰ ৰজাই শাপভ্ৰষ্ট হয়। সপৰিবাৰে কুন্তীভোজৰ ৰাজ্যত আত্মগোপন কৰি থাকোঁতেই অভিমাৰক নাটকৰ কথাবস্তুৰ আৰম্ভ হয়।
নায়ক অভিমানকে এটা হাতীৰ কবলৰ পৰা নায়িকা কুৰংগীক ৰক্ষা কৰে আৰু দুয়োজনেৰে পাৰস্পৰিক প্ৰেমৰ সূচনা হয়। এবাৰ অভিমানকে কুন্তীভোজৰ হাতত ধৰা পৰিলত ৰজাই তেওঁক প্ৰাণদণ্ডৰ আদেশ দিয়ে। সেই সময়তে নাৰদে উপস্থিত হৈ ৰজাক সকলো কথা ভালদৰে বুজাই দিয়াত নাৰদৰ কথা মতে নাটকৰ নায়ক আৰু নায়িকাৰ বিবাহ সম্পন্ন হয়। এতিয়া আমি আহিছোঁ চাৰুদত্ত নাটকৰ বিষয়ে। এইখন নাটক ভাষৰ অন্তিম নাটক বুলি কোৱা হয়। উজ্জয়িনীৰ ব্ৰাহ্মণ চাৰুদত্ত আৰু গণিকা বসন্ত সেনাৰ প্ৰকৃত প্ৰেম কাহিনীয়ে এই নাটকৰ মূল বিষয়বস্তু। বসন্ত সেনাৰ হকাৰ নামৰ আন এজন প্ৰেমিক আছিল, কিন্তু বসন্ত সেনাই তেওঁৰ প্ৰতি অলপো আসক্ত নাছিল। দৰিদ্ৰ ব্ৰাহ্মণ চাৰুদত্তৰ লগত বসন্ত সেনাৰ প্ৰেম বৰ সুন্দৰভাৱে নাটকখনত দেখুওৱা হৈছে। কোৱা হয় যে এই নাটকখন সম্পূৰ্ণ কৰাৰ আগতে নাট্যকাৰ ভাষৰ পৰলোক প্ৰাপ্তি হয়। এতিয়া আমি আহিছোঁ কালিদাসৰ যুগৰ নাটকসমূহৰ বিষয়ে। কালিদাস হৈছে সৰ্বকালৰ শ্ৰেষ্ঠ নাট্যকাৰ তথা কবি। কালিদাসে তিনিখন নাটক ৰচনা কৰিছিল, সেইসমূহ হৈছে মালবিকা অগ্নিমিত্ৰম, বিক্ৰম ঊৰ্বশীয়ম আৰু অভিজ্ঞান শকুন্তলম। অভিজ্ঞান শকুন্তলমখন অতি বিখ্যাত নাটক। এইখন নাটক বিভিন্ন ভাষালৈ অনুদিতও হৈছে। পণ্ডিত সমাজে কালিদাসৰ মালবিকা অগ্নিমিত্ৰম নাটকখনকে তেওঁৰ প্ৰথম ৰচনা বুলি গণ্য কৰে। আকৌ এইজনা নাট্যকাৰৰ অভিজ্ঞান শকুন্তলম যিখন নাটক, সেইখন সৰ্বাত্মকভাৱে শ্ৰেষ্ঠ নাটক বুলি বিবেচিত কৰে। মালবিকা অগ্নিমিত্ৰম নাটকখন পাঁচটা অংকৰ সমষ্টি। নাটকখনত নায়ক অগ্নিমিত্ৰ আৰু নায়িকা মালবিকা। অগ্নিমিত্ৰ আছিল মৌৰ্য ৰজা বৃহদ্ৰথৰ সেনাপতি পুষ্যমিত্ৰৰ পুত্ৰ। আৰু অগ্নিমিত্ৰ আৰু মালবিকাৰ প্ৰেম কাহিনী হৈছে এইখন নাটকৰ বিষয়বস্তু। মালবিকা আৰু অগ্নিমিত্ৰ বিবাহ সম্পন্ন হোৱাৰ লগে লগে নাটকৰ শুভ সমাপ্তি ঘটে। বিক্ৰম ঊৰ্বশীয়ম হৈছে কালিদাসৰ দ্বাৰা ৰচিত দ্বিতীয়খন নাটক। এইখন নাটকতো পাঁচটা অংক আছে। নাটকৰ নায়ক হৈছে পুৰুৰবা আৰু নায়িকা উৰ্বশী। চন্দ্ৰবংশীয় ৰজা পুৰুৰবা আৰু উৰ্বশীৰ প্ৰেম কাহিনীয়ে নাটকখনৰ প্ৰধান বিষয়বস্তু। অভিজ্ঞান শকুন্তলম হৈছে কালিদাসৰ শ্ৰেষ্ঠ আৰু অন্তিম নাটক। নাটকখন সাতটা কাণ্ডত বিভক্ত। নাটকখনৰ নায়িকা হৈছে শকুন্তলা আৰু নায়ক হৈছে দুষ্যন্ত। দুয়োজনাৰ প্ৰেম কাহিনীয়ে এই নাটকৰ মূল বিষয়বস্তু। নাটকৰ কাহিনীভাগ মহাভাৰতৰ আদি পৰ্বৰ পৰা লোৱা হৈছে। আৰু নাটকখনৰ প্ৰথম অংকত মৃগয়াঠী ৰজা দুষ্যন্তই কন্নমুনিৰ আশ্ৰমত প্ৰৱেশ কৰি কন্নমুনিৰ অনুপস্থিতিত দুগৰাকী সমবয়সীয়া কিশোৰীৰ সৈতে অপৰূপা অতি সুন্দৰী শকুন্তলাক দেখা পায় আৰু শকুন্তলাৰ ৰূপত তেওঁ মুগ্ধ হৈ পৰে আৰু শকুন্তলাৰ লগত বিবাহত আবদ্ধ হ'বলৈ তেওঁ মনে প্ৰাণে বিচাৰে। তাৰপিছত ৰজাই দ্বিতীয় অংকত ঋষিসকলৰ আমন্ত্ৰণক্ৰমে সাৰথীৰ সৈতে আশ্ৰমতে যজ্ঞ ৰক্ষাতে থাকে। তৃতীয় অংকত শকুন্তলাৰ ৰজা দুষ্যন্তৰ প্ৰতি থকা প্ৰেমাশক্তিৰ উল্লেখ পোৱা যায়। ৰজা দুষ্যন্ত আৰু শকুন্তলাৰ প্ৰেমপণৰ অগ্ৰগতিত শকুন্তলাই দুই সখী প্ৰিয়ম্বদা আৰু অনুসূয়াই যথেষ্ট অৰিহণা যোগায়। ৰজাই শকুন্তলাৰ ওচৰত গন্ধৰ্ব বিবাহৰ প্ৰস্তাৱ আগবঢ়ায়। আৰু ইয়াৰ পিছত গান্ধৰ্ব বিবাহ হোৱাৰ পিছত ৰজাই শকুন্তলাক আশ্ৰমতে এৰি নিজ গৃহলৈ অৰ্থাৎ নিজ ৰাজ্যলৈ প্ৰত্যাৱৰ্তন কৰে। লগতে শকুন্তলাকো সোনকালে নিজ ৰাজধানীলৈ লৈ যোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। ইফালে দুষ্যন্তৰ প্ৰেমত নিমগ্ন শকুন্তলাই দুৰ্বাহাৰ আশ্ৰমত উপস্থিতি গমেই নাপায়। দুৰ্বাহাই শকুন্তলাৰ আতিথ্য লাভ নকৰি শকুন্তলাক অভিশাপ দিয়ে যে শকুন্তলাই যাৰ কথা ভাবি তেওঁক সমাদৰ কৰা নাই, সময়ত সেই ব্যক্তিজনে তেওঁক পাহৰি যাব। ইতিমধ্যে কৰ্ণ তীৰ্থভ্ৰমণৰ পৰা উভতি আহি পালিতা কন্যা শকুন্তলা অন্তঃসত্তা অৰ্থাৎ গৰ্ভৱতী বুলি গম পায় আৰু শকুন্তলাক পতিগৃহলৈ পঠিয়াবলৈ আয়োজন কৰে। তাৰপিছত শকুন্তলা আশ্ৰমবাসীৰ সৈতে ৰজা দুষ্যন্তৰ ৰাজসভাত উপস্থিত হয়। কৰ্ণমুনিয়ে শকুন্তলাক দুষ্যন্তৰ ৰাজসভালৈ পঠিয়াই দিয়ে, কিন্তু দুৰ্বাহাৰ যিটো অভিশাপ আছিলে সেই অভিশাপৰ প্ৰভাৱত ৰজা দুষ্যন্তই শকুন্তলাৰ কথা মনত পেলাব নোৱাৰিলে। তেওঁ অসমৰ্থ হয় আৰু শকুন্তলাই ৰজাৰ নামাংকিত যিটো আঙুঠি সেইটোও ৰজাক দেখুৱাব নোৱাৰিলে, কাৰণ সেই আঙুঠিটো তেওঁ হাতৰ পৰা হেৰাইছিলে। গতিকে যেতিয়া তেওঁ আঙুঠিটো দেখুৱাব নোৱাৰিলে, ৰজাও শকুন্তলাক মনত পেলাব নোৱাৰিলে। ইয়াৰ পিছত দেখা যায় ৰজা দুষ্যন্তই মাছমৰীয়া এজনৰ হাতত সেই শকুন্তলাক দিয়া সেই আঙুঠিটো যেতিয়া দেখা পালে, তেতিয়া শকুন্তলাৰ কথা তেওঁ আকৌ মনত পৰিল
নাটকখনৰ শেষত অংকত শেষৰ অংকত ৰজা দুষ্যন্তই নিজ পুত্ৰ সৰ্বদমনক নাটকীয়ভাৱে দেখা পায় আৰু এই অংকতে শকুন্তলা আৰু ৰজা দুষ্যন্তৰ পুনৰ্মিলন হয় আৰু কাশ্যপ মুনিৰ অনুমতি লৈ সপৰিবাৰে হস্তিনাপুৰলৈ তেওঁলোক যাত্ৰা কৰে আৰু ইয়াতে নাটকৰ সমাপ্তি ঘটে। এতিয়া আমি কালিদাসৰ পিছৰ যুগৰ যিখিনি নাটক সেইখিনিৰ বিষয়ে কিছু থূলমূলভাৱে আলোচনা কৰিম। কালিদাসৰ পিছৰ যুগৰ নাটক বুলি ক'লে শূদ্ৰক ৰচিত মিশ্ৰকতিকম নাটকখনৰ কথাই মনলৈ আহে। এইখন এখন সুপ্ৰসিদ্ধ প্ৰকৰণ শ্ৰেণীৰ ৰূপক। নাটকৰ নিচিনা এইখন এখন ৰূপক। নাটকৰ প্ৰস্তাৱনাত পোৱা বিৱৰণ মতে ৰজা শূদ্ৰক হস্তিশাস্ত্ৰত পাৰ্গত আছিলে। কিন্তু ৰজা শূদ্ৰক আৰু নাট্যকাৰ শূদ্ৰক এজন ব্যক্তি নে দুজন ভিন্ন ব্যক্তি, এই বিষয়ে পণ্ডিতসকলৰ মাজত যথেষ্ট মতভেদ দেখা যায়। একেদৰে শূদ্ৰকৰ কাল সম্পৰ্কীয় সময় সম্পৰ্কীয় পণ্ডিতসকল একমত নহয়। মিশ্ৰকতিকম 10টা অংক আছে আৰু ই ভাষৰ চাৰুদত্ত নাটকৰ আধাৰত ৰচিত হৈছে। চাৰুদত্ত মানে এজন ব্ৰাহ্মণ আৰু বসন্ত সেনা নামেৰে উজ্জয়িনীৰ ধনী বেশ্যা এজনীৰ প্ৰণয় কাহিনীয়ে এই প্ৰকৰণৰ মূল বিষয়বস্তু। কালিদাসৰ পিছৰ যুগৰ আন এখন উল্লেখযোগ্য নাটক হৈছে মুদ্ৰাৰাক্য। ইয়াৰ ৰচক বিশাখা দত্ত। নাটকখন 7টা অংকত বিভক্ত। এইখন এখন পুৰুষ প্ৰধান নাটক। ইয়াত নাৰী চৰিত্ৰৰ কোনো উল্লেখ পোৱা নাযায়। এইটোৱেই হৈছে এই নাটকখনৰ মূল বৈশিষ্ট্য, যে ইয়াত কোনো নাৰী চৰিত্ৰ নাই, অকল পুৰুষ চৰিত্ৰই আছে। ইয়াত কোনো ধৰণৰ প্ৰেম কথা বা হাস্যৰস আৰু শৃংগাৰসৰ উল্লেখ নাই। ই এখন সম্পূৰ্ণ ৰাজনীতিমূলক নাটক। চাণক্যৰ চৰিত্ৰটোৱে এই নাটকৰ প্ৰাণকেন্দ্ৰ। চাণক্যই নন্দবংশ নিৰ্মূল কৰি নিজৰ অনুগত চন্দ্ৰগুপ্ত মৌৰ্যক মগধৰ সিংহাসনত বহুৱায়। কিন্তু চাণক্যই নন্দবংশৰ শেষৰ অনুগত মন্ত্ৰী ৰাক্ষসক চন্দ্ৰগুপ্তৰ পক্ষলৈ আনিবলৈ নোৱাৰালৈকে শান্তিত থাকিব পৰা নাছিল। সেয়েহে বিভিন্ন কৌশলেৰে মন্ত্ৰী ৰাক্ষসক নিজৰ হাতৰ মুঠিলৈ আনিবলৈ চাণক্যই অতি সংঘাতপূৰ্ণ প্ৰচেষ্টা চলায়। চাণক্য এই কাৰ্যত সফলো হয় আৰু এয়াই হৈছে মুদ্ৰাৰাক্য নাটকৰ মূল বিষয়বস্তু। সংস্কৃত নাট্য সাহিত্যৰ কালিদাসৰ পিছতে ভৱভূতিৰ স্থান উল্লেখযোগ্য। আৰু ভৱভূতিয়ে 3খন নাটক ৰচনা কৰিছিল, সেইসমূহ হৈছে মহাবীৰ চৰিত, মালতী মাধৱ আৰু উত্তৰ ৰামচৰিত। মহাবীৰ চৰিত নাটকখন 7টা অংকত বিভক্ত। ইয়াৰ কাহিনীভাগ ৰামায়ণৰ পৰা লোৱা হৈছে। নাটকখনত ৰামৰ বিবাহ, ৰামৰ বনবাস, সীতাহৰণ আৰু ৰাৱণ বধৰ পাছত ৰামৰ অভিষেক আদি ঘটনাসমূহ বৰ্ণিত হৈছে। মহাবীৰ চৰিত নাটক ভৱভূতিৰ প্ৰথম সৃষ্টি আৰু ভৱভূতিৰ এখন উৎকৃষ্ট নাটক বুলি ধৰা হয়। ঠিক তেনেদৰে মালতী মাধৱ নাটক নাট্যকাৰ ভৱভূতিৰ দ্বিতীয় সৃষ্টি। প্ৰকৃততে ই এখন প্ৰকৰণ প্ৰকৃতিৰ ৰূপক। প্ৰকৰণৰ কাহিনী কবিকল্পিত নহয় আৰু মালতী মাধৱৰ কাহিনীভাগ 10টা অংকত বিভক্ত। মালতী আৰু মাধৱৰ প্ৰেম কাহিনীয়ে ইয়াৰ প্ৰধান আলোচ্য বিষয়। উত্তৰ ৰামচৰিত নাটক ভৱভূতিৰ সৰ্বশ্ৰেষ্ঠ আৰু অন্তিম নাটক বুলি কোৱা হয়। নাটকখন 7টা অংকত বিভক্ত। ইয়াৰ কাহিনীভাগৰ উৎস ৰামায়ণৰ উত্তৰকাণ্ড। ৰাৱণবধৰ পিছত অযোধ্যাৰ সিংহাসনত অভিষিক্ত হোৱাৰ পৰা সীতা বৰ্জন, অশ্বমেধ যজ্ঞ অনুষ্ঠান, লৱকুশৰ বীৰত্ব আদি বৰ্ণনাই এই নাটকৰ মূল বিষয়বস্তু। কালিদাসৰ পিছৰ যুগৰ নাটকসমূহৰ ভিতৰত ভট্টনাৰায়ণ ৰচিত বেণীসংহাৰ নাটকখন অন্যতম নাটক। এই নাটকখনত 7টা অংক আছে আৰু ইয়াৰ কাহিনীভাগ মহাভাৰতৰ পৰা লোৱা হৈছে। এই নাটকত ভীম, দুৰ্যোধন, অশ্বত্থামা, যুধিষ্ঠিৰ আৰু শ্ৰীকৃষ্ণই প্ৰমুখ চৰিত্ৰ হিচাপে আছে আৰু দ্ৰৌপদী তথা ভানুমতী এই নাটকৰ নাৰী চৰিত্ৰ, অন্যতম নাৰী চৰিত্ৰ। কৌৰৱৰ সভাত দুঃশাসনৰ হাতত অপমানিত হোৱা দ্ৰৌপদীয়ে নিজ অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত বেণী নাবান্ধে বুলি প্ৰতিজ্ঞা লৈছিলে। স্বয়ং ভীমেও দ্ৰৌপদীৰ অপমানৰ পতক তুলিবলৈ দুঃশাসন আৰু দুৰ্যোধনৰ বধৰ প্ৰতিজ্ঞা কৰিছিল। ভীমে দুৰ্যোধনৰ উৰুভংগ কৰিহে ৰক্তাক্ত হাতেৰে দ্ৰৌপদীৰ বেণী সংসাৰ কৰিব আৰু অৱশেষত তেওঁ সেইটো কৰিলেও আৰু এই ঘটনাখিনিয়ে হৈছে এই নাটকৰ অৰ্থাৎ বেণী সংসাৰৰ মূল বিষয়বস্তু। গতিকে আজি আমি নাটকৰ বিষয়ে কিছু অধ্যয়ন কৰিলোঁ। এই অধ্যায়টিত কালিদাসৰ আগৰ যুগৰ নাটকৰ বিষয়ে জানিলোঁ, কালিদাসৰ যুগৰ নাটকৰ বিষয়ে জানিলোঁ আৰু কালিদাসৰ পিছৰ যুগৰ নাটকৰ বিষয়ে জানিলোঁ। ধন্যবাদ।
Thank you.